शारदीय दुर्गा पूजा मजद मात्र कईटामान दिन बाकी और ये कईटामान दिन बाकी थका समयते ऊदालगुरी जिलार कलईगव जी माँ लक्ष्मी शिल्पालय ये शिल्पालय पूजार प्रस्तुति प्राय तुंग तथा पर और मैं ईशान निज दर्शक मैं देखा अनुरोध जाना मोर भिडिओ जार्णलिस्ट हिरकज्योति काश्यपक जीतुक जो बस कितना जी कोविड नाइन्टिनर जी महामारी कोविड नाइन्टिनर महामार फल दुर्गा पूजा जी समिति समिति पूजा अनुषित करा कि यार जी सरकार जी एस ओ पी बांधि दिले एस ओ पी बांधि दियार फल कितना पूजा कमिटी सक आनंदित क्यों यार दुर्गा पूजा जो बस तुलन यार किसु शिथिलता देखा पा गई है और इार सामग्रिक दृश्य मोर भिडिओ जार्णलिस्ट हिरकज्योति काश्यपे देखाई आए और इतने माँ लक्ष्मी जी शिल्पालय आए माँ लक्ष्मी शिल्पालय इतने विभिन्न कर्मिये काम करित पूजार प्रस्तुति ऊदालगुरी जिला विशेषको कब लगे ऊदालगुरी जिला प्रस्तुति प्राय तुंग तथा पर समग्र राज्य और मोर इे जी एज व्यक्ति आए मैं व्यक्तिजर मैं किसु कथा पोने पोने जानव चेस्ा कर दादा नमस्कार जाना नमस्कार अक उठ কি কব যেহেতুকে যোৱা বছৰৰ তুলনাত এবাৰ অকণমান শিথিলতা দেখা পোৱা গৈছে কি কব হয় এবাৰ ধৰক দুৰ্গা পূজাৰ কাৰণে যি শিথিলতা দিছে আমাৰ হেমন্ত বিশ্বাসৰ ছাৰে ভালে লাগিছে যোৱা বছৰ আমাৰ কৰোণাৰ কাৰণে দুৰ্গা পূজা পাতিব দিয়া নাই আমাৰ বি টি এ টিত পাতিব দিয়া নাই সেইকাৰণে আমাৰ বহুত লছ হৈছিল কিন্তু হ'লেও এইবছৰ যেতিয়া পূজা আমাক দিছে অলপ সকাহ পাইছোঁ আৰু যিহেতু আমাৰ চলবা লগা পরিস্থিতি যোৱা বছৰ আপোনালোকৰ কিমান কিমান লছ হৈছিল মোটামুটি মোৰ তিন লাখ টকা লছ হৈছিল তিন লাখ টকা লছ হৈছিল এইবাৰ আপুনি মূৰ্তি কিমানটা পূজা স্থানত ৰাখিছে ধৰক অনবাৰ মোৰ বাইশটা থান আছিল এইবছৰ মই ইমান পাৰা নাই তাৰমানে অলপ দেৰিকৈ এছ ই পি টিও দিলাক এছ ই পি দেৰিকৈ দিয়াৰ কাৰণে মই ইমান প্ৰস্তুতি কৰিব নোৱাৰিলোঁ আৰু মানুহৰ নাপালোঁ কাৰিকৰ নাপালোঁ কাৰিকৰ নাপাৱাৰ গতিকে মই তেৰটা মূৰ্তি তৈয়াৰ কৰিছোঁ নিজে হাতেৰে তেৰটা মূৰ্তি মানে তেৰখন পূজা সমিতিৰ মূৰ্তি তৈয়াৰ আহিছিল বহুত কিন্তু মই হেৰি যোগাৰ ধৰিব নোৱাৰোঁ ক'ৰ ক'ৰ পৰা এই অৰ্ডাৰবিলাক আহিছে এতিয়া ধৰক হাতীগড় গীতিবাৰী ঘাগৰা টংলাৰ আছে দুটা আমাৰ মঙ ৰামহৰি ৰামহৰি আছে আৰু বৰখোলাৰ আছে আমাৰ কলাইগাঁৱৰ এৰিয়াৰখিনি আছে এনেকৈ বিভিন্ন ওদালগুৰি জিলাৰ বিভিন্ন স্থানৰ মূৰ্তি আপোনাৰ তাত অৰ্ডাৰ আহিছে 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 নিশ্চিতভাৱে ক'ব লাগিব এতিয়া যি যোৱা বছৰৰ তুলনাত কিন্তু এইবাৰ কিছু শিথিলতা দেখা পোৱা গৈছে আৰু ইয়াৰ সামগ্ৰিক দৃশ্য মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট হিৰকজ্যোতি কাশ্যপে দেখুৱাই আছে আৰু ক'ব লাগিব যে যোৱা বছৰ তিনি লাখকৈ টকা এই মা লক্ষ্মী শিল্পালয়ৰ যি স্বত্বাধিকাৰী এই স্বত্বাধিকাৰীৰ লোকচান হৈছিলে কিন্তু এইবাৰ তাত কিছু অকণমান তেওঁৰ মুখত হাঁহি বিৰিঙিছে কিয়নো পূজা সমিতিসকলে এইবাৰ যি এছ অ' পি বান্ধি দিলে এই এছ অ' পি কিন্তু তেখেতসকলৰ অকণমান মুখত হাঁহি বিৰিঙাইছে মোৰ লগত আৰু এগৰাকী ইয়াৰে কৰ্মচাৰী আছে মই তেখেতৰ পৰা জানিব বিচাৰিম অকণমান থিয় হৈ দিব দাদা নমস্কাৰ জনাইছোঁ নমস্কাৰ হয় কেনেকুৱা লাগিছে এইবাৰ যিহেতু পূজা অনুষ্ঠিত হ'ব কেনেকুৱা লাগিছে এইবছৰ ভাল লাগিছে আমি যোৱা বছৰতো আমি কৰিব নোৱাৰিলোঁ মানে ইমানখিনি মূৰ্তি বনালোঁ এটাও মানে হেৰি নহ'ল বিক্ৰী নহ'ল এইবছৰ এতিয়া আশা কৰিছোঁ তেৰটা বনোৱা হৈছে এইবছৰ এতিয়া আশা কৰিছোঁ ভালেই লাগিছে এইবাৰ কাম কৰি এনেই এটা মূৰ্তি বনাওঁতে কিমান টাইম লাগে বা কিমান দিন লাগে আমি এটা মূৰ্তি মানে আমি একেলগে গোটেইবিলাক মানে সাঙুৰি লওঁ আৰু একে গোটেইখিনি বনাওঁ সেই হিচাপত আমাৰ মাহটো একমাহ লাগে আৰু এমাহত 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 ক্লিয়াৰ হৈ যাব আমাৰ তেৰটা মূৰ্তি এমাহত ক্লিয়াৰ হ'ব ধন্যবাদ জনাইছোঁ মই ঈশান নিউজৰ দৰ্শকসকলক মই ভিডিঅ' জানিলে হিৰকজ্যোতি কাশ্যপক মই দেখুৱাবলৈ অনুৰোধ জনাম যিহেতুকে প্ৰস্তুতি প্ৰায় ওদালগুৰি জিলাত ক'ব লাগিব ওদালগুৰি জিলাত প্ৰস্তুতি প্ৰায় তুংগত উঠিছে কিয়নো শাৰদী ৰাণী দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু এই কেইটামান দিন বাকী থকা সময়ছোৱাতে এতিয়া প্ৰস্তুতি প্ৰায় তুংগত আৰু মোৰ লগত আৰু এগৰাকী ইয়াৰে কৰ্মকৰ্তা আছে মই তেখেতৰ পৰা কিছু কথা মই জানিবলৈ চেষ্টা কৰিম কি ক'ব কেনেকুৱা লাগিছে পূজা হ'ব পূজা হ'ব বুলি মনটো ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে যোৱা বছৰ কৰোণাৰ কাৰণে ধৰক পূজা অনুষ্ঠিত নহ'লে নহ'ল তো এইবাৰ ভাল লাগিছে এইবাৰ ভাল লাগিছে আৰু ইয়াত কাম কৰি কেনেকুৱা লাগিছে ভালেই লাগিছে বেয়া লগা নাই অলপ কষ্ট হ'ল আৰু ইমাৰজেঞ্চি হৈ গ'ল বন্ধটো আপোনাৰ ধৰক আগতে যদি দুইমাহ আগত দিল হয় আমাৰ বহুত অসুবিধা হ'ল হয় য'ত নেকি আপোনাৰ আমি বিশ পঁচিছটা বনাব বৰ্তমান বনাইছোঁ আমি দহ পোন্ধৰটা এনেকুৱা কৰ্মচাৰী দি পইচা পোৱা মালিক পোৱা নাযায় যোগালি পোৱা নাযায় কাৰিকৰ পোৱা নাযায় এখন উপায় নাই নাপায় সেইখন এখনেই
অলপ চলপ মানুহ দি আমি কোনোভাৱে চলাই আছো আৰু। ধন্যবাদ জানাইছো। এতিয়া এনেধৰণে যি সমগ্ৰ ৰাজ্যৰ লগতে ওদালগুৰি জিলাত এতিয়া প্ৰস্তুতি প্ৰায় তুংগত আৰু তেওঁলোকে আশা কৰিছে ভালে ভালে যি এই দুৰ্গা পূজা এইবাৰ অনুষ্ঠিত কৰিব পাৰে আৰু আমি সকলোৱে তাকে আশা কৰিছোঁ। ওদালগুৰিৰ পৰা ভিডিঅ' জানে হিৰক জ্যোতি কাশ্যপৰ সহযোগত মই শশাংক শৰ্মা, ঈশান নিউজ।